নমস্কাৰ এই মুহূৰ্তত দিব বিচাৰিছো এটা ডাঙৰ খবৰ বিশ্বত আকৌ তৃতীয় বিশ্বযুদ্ধৰ আশংকা ঘনীভূত কৰা হৈছে আইডিএফৰ তৰফৰ পৰা ধাৰাবাহিক আক্ৰমণ কৰিছে এবাৰ হিজবুল্লাহৰ অৰ্ধশতাধিক ঘাটি এই দৃশ্য দেখিলে আপোনাৰ বুকু কঁপি উঠিব কিয়নো দিনক দিনে যুদ্ধৰ আশংকা যেটো বৃদ্ধি পোৱাৰ পৰিলক্ষিত হৈছে এবাৰ ধাৰাবাহিক আক্ৰমণ চলিছে আইডিএফৰ ওপৰত দৃশ্য আছে কিন্তু তাৰ পূৰ্বে তথ্য জনোৱাৰ চেষ্টা কৰিম এবাৰ তৃতীয় বিশ্বযুদ্ধৰ আশঙ্কা ঘনীভূত বিশ্বত দিন দুপুৰতে ইসৰায়েলে ডিফেন্স ফোৰ্সৰ ধাৰাবাহিক আক্ৰমণ হিজবুল্লাহৰ অৰ্ধশতাধিক ঘাটিত যুঁজাৰু বিমানৰে আক্ৰমণ কৰিছে আইডিএফে আৰু আইডিএফে ধ্বংস কৰি পেলাই লঞ্চ পোস্ট বিস্ফোৰক ৰক্ষা গুদাম সমান্তৰালভাৱে আইডিএফৰ ভয়ংকৰ আক্ৰমণ ধাৰা আৰু ইয়াৰুণ এলেকাত আইডিএফৰ আক্ৰমণত থিতাতে প্ৰাণ গ'ল হাজাৰ হাজাৰ লোকৰ ওলা আৰু ব্লিডাৰ অঞ্চলৰ সামৰিক ঘাটিত ঘণ্টা ঘণ্টা ধৰি আক্ৰমণ আইডিএফৰ এবাৰ তৃতীয় বিশ্বযুদ্ধৰ আশংকা ঘনীভূত বিশ্বত দিন দুপৰতে ইজৰাইল ডিফেন্স ফৰ্চৰ ধাৰাবাহিক আক্ৰমণ হিজবুল্লাহৰ অৰ্ধশতাধিক ঘাটিত যুঁজাৰু বিমানৰ আক্ৰমণ কৰিছে আইডিএফে ধ্বংস কৰি পেলাই লঞ্চ পোষ্ট বিস্ফোৰক ৰক্ষা গুদাম লগতে সমান্তৰালভাৱে আইডিএফে ভয়ংকৰ আক্ৰমণ ধাৰা আৰু ইয়াৰুণ এলেকাত